বহুত বেছি হৈ গৈছে, লগে লগে ৰাস্তা পদূলিও কম বেছি পৰিমাণে কি হৈছে বহুত ভাল হৈছে, হয়নে? গতিকে গাড়ী মটৰৰ স্পীড গতিবেগ অতি বেছি হৈছে আৰু গাড়ী মটৰৰ সংখ্যাও বাঢ়িছে, গাড়ী মটৰৰ গতিবেগো বাঢ়িছে। গতিকে আমি কি কৰিব লাগিব, নিজকে নিজৰ সচেতনতাটো থাকিব লাগিব। ৰাস্তাত আমি কেনেকৈ যাম, বিদ্যালয়লৈ আহোঁতে বা আমি চাইকেল চলাওঁতে কেনেকৈ যাম, চাৰিআলি এটা পাৰ হওঁতে আমি কি কৰিম, এই বিষয়ে আমি আমি সচেতন হ'ব লাগিব। আৰু সচেতন হ'লেহে কি হ'ব, যে পথ দুৰ্ঘটনাৰ পৰা হাত সাৰিব পাৰিম। নতুবা বৰ্তমান সময়ত আমি যি দেখিছোঁ যে এক্সিডেণ্ট মানে দুৰ্ঘটনাৰ সংখ্যাটো দিনক দিনে বাঢ়ি আহিছে। এই দুৰ্ঘটনাৰ সংখ্যা বঢ়াৰ মূল কাৰণ কি, যে আমাৰ অসাৱধানতাৰ কাৰণেও কি হয় দুৰ্ঘটনাৰ সংখ্যা বাঢ়িছে। গতিকে আমি নিজে সচেতন হ'ব লাগিব, তাৰোপৰি আমি নিজে নিজক নিয়ন্ত্ৰণ কৰিব পাৰিব লাগিব, যিটো ছেল্ফ কণ্ট্ৰল বুলি কয়। আমি কেনেকৈ ৰাস্তাত অহা যোৱা কৰিম, আমিতো কিছুমান কথা বহুত সৰুকে জানিছো, যে আমি ৰাস্তাত যাওঁতে কেনেকৈ যাব লাগে, সদায় আমাৰ বাওঁ চাইডে যাব লাগে, আৰু বিদ্যালয়লৈ আহোঁতে আমি লাইন পাতি আহিব নালাগে, এজন এজনকৈ আহিব লাগে। গতিকে এই কথাখিনি জনাৰ লগতে এতিয়া আমি গাড়ী মটৰৰ কাৰণে আমি কেনেকৈ ৰাস্তাটো কোন চাইডে দিম বা আমি কেনেকৈ আহিম, এই বিষয়ে আমি যান বাহনৰ নীতি নিয়মবিলাক জানিব লাগিব। বাহনখন কেনেকৈ যাব আৰু আমি কেনেকৈ যাব, গতিকে নিৰ্দিষ্ট আমাৰ এটা ছাইড আছে আৰু গাড়ীখন যোৱাৰো এটা ছাইড আছে। গতিকে আমি কি কৰিব লাগিব, যে আমি কেতিয়াও গাড়ীখন যোৱা ৰাস্তাটো নিদিব নালাগিব, বা গাড়ীখন নিৰ্দিষ্ট বেগত যেতিয়া গৈ থাকিব আমি তাত অগাধ এটা কৰিলে এক্সিডেণ্ট হ'ব, হয় নহয়? গতিকে আমি এক্সিডেণ্ট ৰোধ কৰিবলৈ, দুৰ্ঘটনা নাইকিয়া কৰিবলৈ আমি কি জানিব লাগিব, যে পথত কেনেকৈ অহা যোৱা কৰিম, এই কথাখিনি আমি জানিব লাগিব। গতিকে এই কথাটো জানিলে কি হ'ব, আমাৰ জীৱনৰ নিৰাপত্তাটো আহিব, আমি নিজে নিজক কেনেকৈ বচাই ৰাখিম, ৰাজপথত আমি নিজে নিজক কেনেকৈ বচাই ৰাখিম, এই কথাটো আমি প্ৰত্যেকেই চিন্তা কৰিব লাগিব। এতিয়া আমি কিছুমান কথা সদায় কৈ থকা হয় ক্লাছত বা কিতাপে পত্ৰ পাইছোঁ, যে আমি সদায় বাওঁহাতেই যাব লাগিব, ৰাস্তাত আমি কি কৰিব লাগিব, বাওঁহাতে যাব লাগিব, চাইকেল বাওঁহাতে চলাব লাগিব, আৰু আমি কেতিয়াও দুজন বা তিনিজন চাইকেলত লাইন গুচি আহিব নালাগিব। আৰু কিছুমান কথা আছে, যে আমাৰ দেখা যায় যে বহুতে কি কৰে, যে ৰাজপথৰ মাজতে চাইকেলখন ৰাখি কথা পাতি থাকে বা ৰাস্তাত মাজতে গৈ দুজনৰ লগত কথা পাতি থাকে। গতিকে আমি এইবোৰৰ পৰা নিজে আঁতৰি থাকিব লাগিব, কাৰণ অন্য যেতিয়া গাড়ী এখন আহি থাকিব তেতিয়া গাড়ীখনে কি হ'ব, যে নিজৰ ৰাস্তাত যেতিয়া গাড়ীখন আহি থাকিব আমি গাড়ীখনৰ ৰাস্তাত নহওঁ। সেইকাৰণে আমি পথত সদায় বাওঁফালে চলাচল কৰিব লাগিব, কেতিয়াও ৰাস্তাৰ মাজলৈ যাব নালাগে বা শাৰী পাতি ৰাস্তাত যাব নালাগে, সমান্তৰালভাৱে দুখন চাইকেল কেতিয়াও সমান্তৰালভাৱে, তিনিখন চাইকেল সমান্তৰালভাৱে কেতিয়াও যাব নালাগিব, এখন এখনকৈ বা এজন এজনকৈ যাব লাগিব। আৰু আমি যিহেতু এতিয়া আমাৰ আমি এটা কথা জানো, যে আমাক কি হয়, যে আমি গাড়ী মটৰ চলাবলৈ আমি কেতিয়া অনুমতি দিব চৰকাৰে আমাক, জানা নেকি তোমালোকে? ওঠৰ বছৰ হ'ব লাগিব, ওঠৰ বছৰ হ'ব লাগিব, ওঠৰ বছৰ হ'লেহে কি কৰিব, যে আমাক যান বাহন চলোৱাৰ অনুমতিটো চৰকাৰে দিছে। গতিকে আমি ওঠৰ বছৰ তলত বা এতিয়া আমি কেতিয়াও
এই যান বাহন বিলাক স্কুটি হোক মটৰচাইকেল হোক এইবিলাক আমি চলাবলৈ যাব নালাগে। আৰু এইটো আমি চলালে কি হ'ব, আইনমতে আমি দণ্ডনীয় হ'ম বা আমাৰ এই বয়সতনো কিয় আমাক নিদিয়ে লাইচেঞ্চ, এইসম বয়সত আমাক লাইচেঞ্চ কিয় নিদিয়ে, কেইবাটাও কাৰণ আছে। কাৰণ আমি এই সময়ত আমি ছেল্ফ কণ্ট্ৰল আমাৰ নাথাকে, মানে আমি নিজকে নিজে নিয়ন্ত্ৰণ কৰিব নোৱাৰোঁ। আমি স্কুটিখন পালে বাইকখন পালে আমাৰ মনটো এনেকুৱা হৈ যায় যে আৰু জোৰত যাওঁ, বা আমি পথ সুৰক্ষা বা পথৰ নীতি নিয়ম কিছুমান আমি এতিয়ালৈকে জ্ঞাত হোৱা নাই। সেইকাৰণে 18 বছৰ বয়সৰলৈকে আমি এইখিনি চলোৱাৰ পৰা কি হ'ব লাগিব, আঁতৰি থাকিব লাগিব। আৰু এতিয়া আমি দেখিছোঁ যে ৱেডাৰ মানে বতৰৰ খুব পৰিৱৰ্তন হৈছে। আজি আমি দুই এদিনৰ আগতে দেখিছোঁ যে দেৰগাঁৱত এটা ডাঙৰ দুৰ্ঘটনা হৈছে, হয় নহয়? সেই দুৰ্ঘটনাটোৰ কাৰণ আন যিয়ে নহওক কিন্তু কুঁৱলীটো, অত্যাধিক কুঁৱলীটো তাৰ এটা কাৰণ। গতিকে যেতিয়া এই সময়ত কুঁৱলী পৰি আছে, কুঁৱলী পৰে, গাড়ীয়েও কি কৰে, পথটো আঁতৰলৈ দেখা নাপায় গাড়ীখনেও, আৰু আমাক হয়তো গাড়ীখনে বহুত ওচৰত দেখিব পাৰে। সেইকাৰণে আমি কি কৰিব লাগিব, আমি সদায় নিজৰ চাইডত যাব লাগিব, আমি সদায় নিজৰ চাইডত যাব লাগিব। আৰু ৰাতি আমি যেতিয়া ওলাই যাওঁ বা ৰাতি যদি কেতিয়াবা আমাৰ যাব লগা হয়, সাধাৰণতে আমি ৰাতি কলা ড্ৰেছটো পৰিধান কৰি যাব নালাগে।